ট্ৰেণ্ডি বুলছন ডালাৰ ষ্ট্ৰীট চেনেলত আপোনাক সকলোকে স্বাগতম জনাইছোঁ ফ্ৰেণ্ডছ। এই ভিডিঅ'টো সকলো ইনভেষ্টৰৰ কাৰণে এটা আই অপেনিং ভিডিঅ' হ'ব বুলি মই ভাবোঁ। ভিডিঅ'টো চালে আপোনালোকে ষ্টক মাৰ্কেটত কৰা এটা ডাঙৰ ৰং কনচেপ্ট হয়তো আজিৰ পৰা নকৰিব। মই ভাবিছোঁ আৰু মই জানো যে মেক্সিমাম ইনভেষ্টৰে এই ভুলটো কৰে আৰু হয়তো প্ৰথম অৱস্থাত ময়ো কৰিছিলোঁ। আৰু যদি আপুনি ভিডিঅ'টো শেষলৈকে চায় তেতিয়াহ'লে আজিৰ পৰা আপুনি সেই সকলো ইনভেষ্টৰে কৰা ভুলটো হয়তো আপুনি নকৰিব। গতিকে আশা কৰিছোঁ ভিডিঅ'টো সকলোৱে চাব আৰু ভিডিঅ'টোৰ শেষত আপুনি নিশ্চয় গম পাব যে আপুনি কেনেকুৱা ডাঙৰ এটা ভুল কৰি আছিল। গতিকে আহকচোন আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। মই শুনা পাইছোঁ আৰু শুনো যে যেতিয়া আমি এটা কোনো ষ্টকৰ কথা ভাল বুলি কওঁ বা কিনিব পাৰে বুলি কওঁ, তেতিয়া মেক্সিমাম ইনভেষ্টৰে সোধে যে ষ্টকটোৰ প্ৰাইচ কিমান। আৰু যেতিয়া গম পায় যে ষ্টক এটাৰ প্ৰাইচ যিটো ভাল ষ্টক সেইটো হয়তো 3000, 2500, 2000, 1000, তেতিয়া তেখেতসকলে কয় যে ষ্টকৰ প্ৰাইচটো বেছি, গতিকে আমি নিকিনো, তাৰ সলনি কম দামৰ কিবা ষ্টক আছে নেকি জানিব বিচাৰে। গতিকে এইটোৱে মই ভাবিছোঁ যে যিসকল ইনভেষ্টৰে তেনেকুৱা থিংকিং লৈ আছে, সেই থিংকিংটো একচুৱেলি এটা ৰং কনচেপ্ট, ৰং থিংকিং। ভিডিঅ'টোত আমি আপোনাক এটা এক্সাম্পলৰ সৈতে জনাব বিচাৰিছোঁ যে যদি কোনো এটা এক্স কোম্পানীৰ ষ্টক 1000 হয় প্ৰাইচ, আৰু যদি আপুনি 10টা শ্বেয়াৰ লৈছে, তেতিয়াহ'লে আপুনি টোটেল হ'ব আপোনাৰ 1000 into 10, গতিকে আপোনাৰ 10,000 ইনভেষ্টমেণ্ট। আৰু এই 10,000 ইনভেষ্টমেণ্টৰ যদি আপুনি 10% প্ৰফিট পায়, তেতিয়াহ'লে আপোনাৰ লেটছ চে 6 মান্থৰ পিছত টোটেল হ'বগৈ 1000 ইণ্টাৰেষ্ট পাই আপুনি 11,000 টোটেল ইনভেষ্টমেণ্ট হ'ল। গতিকে আপুনি 1000 ৰুপিছত 10টা ষ্টক কিনি 10% প্ৰফিট পালে, আৰু ছেম টাইমতে যদি আপুনি কোনো এটা ৱাই কোম্পানীত ষ্টক কিনিছিল আৰু সেই ষ্টকটোৰ প্ৰাইচ যদি আপোনাৰ 200 আছিল, তেতিয়াহ'লে আপুনি 200কৈ এটা ষ্টকত 10,000 ৰুপিছৰে যদি আপুনি ষ্টক কিনিছিল, তেতিয়াহ'লে সেই কোম্পানীটোও যদি 10% আপোনাক প্ৰফিট দিয়ে 6 মান্থত, তেতিয়াহ'লে সেই 1000 প্ৰাইজত কিনা ষ্টকটো আৰু 2000 প্ৰাইজত কিনা ষ্টকটোৰ কোনো ডিফাৰেঞ্চ নাথাকিব। মানে মোৰ কথাটো হ'ল যে ষ্টক মাৰ্কেটত প্ৰফিট সদায় পাৰ্চেণ্টেজ হিচাপেহে বাঢ়ে, শতকৰা হিচাপত বাঢ়ে। তাত কোনো কম দামত নাবাঢ়ে, তাত কোনো আন কনচেপ্ট নাথাকে। 10,000ত 10% সদায় 1000 পাব। যদি আপুনি এটা ষ্টক কিনেও 10,000ৰ, যদি ষ্টকটো 10% বাঢ়ে, তেতিয়াহ'লে 10,000ত 1000 পাব। আৰু যদি আপুনি 200টা শ্বেয়াৰো কিনে 10,000 ৰুপিছত, যদি সেই শ্বেয়াৰটোৰ সেই কোম্পানীটোৰ 10% আপুনি পায়, তেতিয়াহ'লে ছেম 1000 পাব 10,000 ৰুপিজ ইনভেষ্টমেণ্টত। গতিকে এই কনচেপ্টটো হয়তো আজিৰ পৰা আপোনালোকৰ দূৰ হ'ব। গতিকে আপোনালোকে ভাল কোম্পানী দাম হ'লেও কিনিব, আৰু বেয়া কোম্পানী কম দাম হ'লেও কিনি কোনো লাভ নাই। বাই গুড ষ্টক ইভেন দ্য প্ৰাইচ ইজ হাই। যদি আপুনি বাজাজ ফাইনেন্সত 7,000 ৰুপিছত দুটা ষ্টক কিনি আপোনাৰ 14,000 যাব, আৰু এৰাগেৰা যিকোনো আপুনি যদি 100টা ষ্টকো কিনে 200 বা 100ত, তেতিয়াহ'লে সেই এৰাগেৰা কোম্পানীৰ যদি নাবাঢ়ে, প্ৰফিট নিদিয়ে, তেতিয়াহ'লে আপুনি বাজাজ ফাইনেন্সত যি 14,000 ৰুপিছত প্ৰফিট পাব, সেই কোম্পানীটোত নিশ্চয় নাপায়। গতিকে ভাল কোম্পানী
ভাল প্ৰাইজত কিনিব আৰু বেয়া কোম্পানী কম দামত পালেও নিকিনিব। Don't buy stocks of low price if the company is not good. গতিকে হয়তো ভিডিওটো যদি চাই আছে আপোনালোকে এতিয়া গম পাইছে যে বেয়া কোম্পানী কেতিয়াও আপোনালোকে কম প্ৰাইজত পালেও নিকিনিব। আৰু এটা কথা মনত ৰাখিব যে পূজাৰ সময়ত এমাজনত আপোনাক সকলো কোম্পানী ডিসকাউণ্টত দিয়ে, কিন্তু আপুনি কোনবোৰ কোম্পানী বা কোনবোৰ বস্তু এমাজনৰ পৰা কিনে যিবোৰ আপোনাক প্ৰয়োজন আছে, যিবোৰ ভাল বস্তু কম দামত আপুনি পাই আছে পূজাৰ সময়ত, সেই কোম্পানী বা সেই কাপোৰহে আপুনি কিনিব। কিন্তু যিবোৰ আপোনাক প্ৰয়োজন নাই, যিবোৰ বেয়া বস্তু ডিসকাউণ্টত দিলেও আপুনি নল'ব। মোৰ কথাটো হ'ল যে কোম্পানী ষ্টক মাৰ্কেটত বহুত আছে, বহুত কোম্পানী ডিসকাউণ্ট প্ৰাইজত আছে, কিন্তু সকলো কোম্পানী আপুনি কিনাৰ কোনো প্ৰয়োজন নাই, কাৰণ ষ্টক মাৰ্কেটত বহুত বেয়া কোম্পানীও শ্বেয়াৰ আছে। সেই শ্বেয়াৰবোৰ আপোনাৰ নিকিনিব, কিন্তু ভাল কোম্পানী যিবোৰ আপুনি ডিসকাউণ্ট প্ৰাইজত পায়, সেই কোম্পানীবোৰ আপুনি ডিসকাউণ্ট প্ৰাইজত পালে আপোনাৰ পোৰ্টফলিঅ'ত লং টাৰ্মৰ কাৰণে এড কৰিব পাৰে। কিন্তু বেয়া কোম্পানী আপুনি ডিসকাউণ্ট প্ৰাইজত পালেও ল'লে আপোনাৰ হয়তো লং টাৰ্মত আৰু সেই কোম্পানীটো বেয়া হ'ব আৰু আপোনাৰ লছ হ'ব। গতিকে প্ৰথমতে কৈছোঁ যে ৰং কনচেপ্ট, যিটো সকলো ইনভেষ্টৰ বা ইনক্লুডিং ময়ো কৰিছিলোঁ, হয়তো আজিৰ আগলৈকে আপোনালোকেও কৰিছিল। আপোনালোকে যদি কৰিছিল আমাক ভিডিওটোৰ কমেণ্টত জনাব, আমি নিশ্চয় আনন্দিত হ'ম আৰু আমি ভাবিম যে আপোনালোকক এটা হয়তো হেল্প কৰিছোঁ ইনভেষ্টমেণ্টত, আৰু মোৰো ভাল লাগিব। আশা কৰিছোঁ ভিডিওটো চাই আপোনালোকে উপকৃত হৈছে, আৰু যদি ভিডিওটো চাই আপোনালোকে উপকৃত হৈছে আমাৰ চেনেল ট্ৰেণ্ডি বুলছ এণ্ড ডালাৰ ষ্ট্ৰীট ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব। এটা কথা মনত ৰাখিব, যদি আপুনি পেনী ষ্টক কিনে তেতিয়াহ'লে এই কনচেপ্টটো তাত নাখাটিব, কাৰণ এটা পেনী ষ্টক যদি 1 টকাত কিনে হয়তো 6 মাহত সি 1/100 টাইমছো হ'ব পাৰে, 100 টকাও হ'ব পাৰে। কিন্তু মনত ৰাখিব পেনী ষ্টকত বহুত ৰিস্ক আছে। যদি এটা ষ্টক আপুনি 100টা কিনিছে 100 টকাৰে, সেইটো 10,000 হওঁতে 6 মাহ নালাগিবও পাৰে, কিন্তু 6 মাহৰ ভিতৰত বা 1 বছৰৰ ভিতৰত সেই কোম্পানীটো বন্ধও হৈ যাব পাৰে, আৰু বন্ধ হৈ গ'লে ডিলিষ্টিং হ'লে আপুনি সেই 100 টকা যে থৈছিল সেইটো জিৰ' হ'ব। কিন্তু ভাল কোম্পানীত ষ্টকৰ প্ৰাইচ আপ ডাউন হ'ব পাৰে, কিন্তু কোম্পানী বন্ধ হৈ যোৱাৰ চান্স কম, আৰু আপুনি নিশ্চয় এটা প্ৰফিটো পাব আৰু কেপিটেলো পাব। কিন্তু পেনী ষ্টকত কেপিটেল হয়তো কেতিয়াবা আপুনি 10টা পেনী ষ্টকত যদি থৈছে তাৰে 8টা পেনী ষ্টকত কেপিটেল নাপাব পাৰে, কেপিটেল জিৰ' হ'ব পাৰে, আৰু 2টা কোম্পানী হয়তো আপোনাক মাল্টিপ্লাই কৰি দিব, কাৰণ পেনী ষ্টকত প্ৰফিট মাল্টিপ্লিকেশ্যন হয় 1/100, 100/100 লাইক ডেট। বাট যেতিয়া এটা ফাণ্ডামেণ্টেল ষ্টক কিনিব তেতিয়া সেইটোত পাৰ্চেণ্টেজ হিচাপতে আপুনি পাব। ধন্যবাদ।